জীৱনতকেতো বেছি দামী নহয় ন হেল্ল' এভৰিৱান কুমৰকচুদং সকলোকে মই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি এটা ৰেচিপি লগতে আনবক্সিং কৰিম সো ভিডিঅ'টো চাই থাকিব এতিয়া প্ৰথমতে আগবাঢ়ো ৰেচিপিটোলৈ আৰু আজি বনাবলৈ লৈছোঁ পনীৰৰ লগত পালেং আৰু হিন্দীত পালক পনীৰ বুলি কয় অসমীয়াত চাগে পালেং পনীৰ বুলি ক'ব তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ পালক পনীৰ বনাবলৈ এমুঠি পালেং লৈছোঁ আৰু ধুনীয়াকৈ ধুই লৈছোঁ এতিয়া কেৰাহীখনত 5 মিনিট মানৰ কাৰণে পালেংখিনি গৰম কৰি ল'ম বেছি সিজাব নালাগে অকমান কেঁচা ভাৱটো গ'লেই হ'ব 5 মিনিট মান সিজোৱাৰ পাছত গেছটো অফ কৰি গৰম পানীখিনিৰ পৰা পালেংখিনি উলিয়াই পুৰা ঠাণ্ডা পানীত পালেংখিনি দি দিব তেতিয়া কি হয় পালেঙৰ কালাৰটো ধুনীয়া হৈ থাকে এতিয়া গ্ৰাইণ্ড কৰি ল'লোঁ দেখিছে কালাৰটো কিমান ধুনীয়া হৈ আছে এতিয়া সেউজীয়া হৈ আছে আৰু পনীৰখিনি কাটি লৈছোঁ এতিয়া গেছত কেৰাহী এখন পাতি দিছোঁ আৰু কেৰাহীখন গৰম হোৱাৰ পাছতে মিঠাতেল দিছোঁ আৰু বাকী মছলাসমূহ ইয়াত দি দিছোঁ বেছি মছলা দিয়া নাই তেজপাত দিছোঁ ইলাইচি দুটুকুৰা দিছোঁ জিৰা গুটি আৰু পিঁয়াজ ধুনীয়াকৈ মিহিকৈ কুটি লোৱা পিঁয়াজ দিছোঁ কেঁচা জলকীয়া দুটা দি দিছোঁ নিমখ হালধি ইয়াতে দি দিম আৰু ৰঙচুৱা হোৱালৈকে ভাজিম পিঁয়াজখিনি ৰঙচুৱাকৈ ভজাৰ পাছত কাটি থোৱা পনীৰখিনি দিব মোৰ পনীৰ কটাটো একদম বেয়া হৈছে কেইটামান ছোৱালীজনীৰ কাৰণে সৰুকৈ আৰু বাপেকে ভাল পায় কাৰণে অলপ ডাঙৰকৈ কাটিছোঁ আপোনালোকে ধুনীয়াকৈ কাটি ল'ব নিজৰ জোখমতে পনীৰখিনি ৰঙচুৱা হোৱালৈ ভজাৰ পাছত গ্ৰাইণ্ড কৰি থোৱা পালেংখিনি দি দিব পাৰিব কিছুমানে পালেংখিনি ভজাৰ পাছত পনীৰখিনি দিয়ে তেনেকৈও খাব পাৰে যেনেকৈ ইচ্ছা তেনেকৈ খাব পাৰে এতিয়া মই এনেকৈ বনাইছোঁ এতিয়া পালেং গ্ৰাইণ্ড কৰি থোৱাখিনি অলপ সময় ভাজিম পালেঙৰ পানীখিনি শুকাই যোৱালৈকে ভাজিব যদি পানীখিনি শুকাই যায় তেতিয়া অলপমান পানী দি দিব পাৰে আৰু যদি বাটাৰ থাকে তেতিয়াহ'লে বাটাৰ দিব বাটাৰ এড কৰিলে বহুত ভাল লাগে আৰু যদি কেনেবাকৈ বাটাৰ নাথাকে তেতিয়াহ'লে ঘিউ অকণ দি দিব ঘিউ অকণ দিলেও খাই ভাল লাগে পানী দিয়াৰ পাছত আকৌ পানীখিনি শুকাই যোৱালৈকে ভাজিব তেতিয়া খাই ভাল লাগে তেতিয়া পালেংখিনি ধুনীয়াকৈ সিজি যায় তেন্তে এয়া আমাৰ হৈ গ'ল পালক পনীৰ ৰেডি আৰু এতিয়া গৰম গৰম নান বা ৰুটিৰ লগত খাই ভাল লাগিব আমিতো ভাতৰ লগতে খালোঁ খাই বহুত টেষ্টি লাগিলে আপোনালোকে কেতিয়াবা বনাই খাই চাবচোন আৰু ছোৱালীজনী সেফটিৰ কাৰণে বস্তু এটা অৰ্ডাৰ কৰিছিলোঁ কিনো হয় আপোনালোকক দেখাওঁ তেন্তে বলক বস্তুটো চাওঁ আৰু বস্তুটো হৈছে এইটো আইচফিক্স চিট কাৰ চিট হয় ছোৱালীজনীৰ কাৰণে যিহেতু সদায় স্কুললৈ লৈ যাওঁ মই আৰু ওচৰত লৈ যোৱাটো সেফটি নহয় একেবাৰে সেইকাৰণে ভাবিছোঁ এতিয়াৰ পৰা আৰু এইটোত বহুৱাই লৈ যাম তেন্তে চাওঁচোন এমাজনৰ অৰ্ডাৰ দিছিলোঁ আছে ধুনীয়া আছে ন এটা এটলিষ্ট কমফৰ্টকৈ যাব পাৰিব তাই কমফৰ্ট আৰু সেফটি হয় সেফটি হাৰ্ডনেছ 5 ফিচাৰ্ছবোৰ কৈ দিছোন কি কি আছে 5 পইণ্ট সিট বেল্ট বুলি কয় মানে নৰ্মেল সিট বেল্টৰ যিহেতু তাহাঁতৰ কাৰণে সুইটেবল নহয় সেইকাৰণে এইটো স্পেচিয়েলি সৰু ল'ৰা ছোৱালীৰ কাৰণে ডিজাইন কৰিছে এইটো তোমাৰ 12 বছৰ মানলৈকে পাৰি নেকি ইয়াত লিখা আছে চাগে কাৰ্ড কিবা এটা চাব লাগিব
এইটো 5 পইণ্ট ছিট বেল্ট বুলি কয় এইটো আইচফিক্স হ'লে মানুহবোৰে নৰ্মেল কাৰ ছিট কিনিটো অলপ বেলেগ থাকে আইচফিক্স হ'লে এইটো আইচফিক্স আৰু এইটো গাড়ীও এনেকুৱা হ'ব লাগিব চাগে ন এইটো ফিক্স কৰিব পাৰিম ইয়াত লক হৈ যাব আৰু এইটো তোমাৰ এংকৰ পইণ্ট থাকে চিটৰ বেক চাইড এংকৰ কৰিব পাৰি আৰু যিটো চিট বেল্ট থাকে এইখিনি এনেকুৱা হলবোৰে দি সোমোৱাই নহয় যেতিয়া ফিটিং কৰিম তেতিয়া দেখাই দিম নেকি অঁ বেলেগ এটা ভিডিঅ' যদি কোনোবাই বিচাৰে বোলে কেনেকৈ ফিটিং কৰিছোঁ মানে যদি চাব বিচাৰে তেতিয়া আমি ভিডিঅ'টো কৰি দেখাই দিম বাৰু অঁ এনেকৈ কৰিব পাৰি ন ধুনীয়া হয় বস্তুটো আপোনালোকে যদি আইচফিক্স ছিট কাৰ নিজৰ পোৱালিটোৰ কাৰণে বা বেবীৰ কাৰণে ল'ব খুজিছে তেতিয়াহ'লে এমাজন নাইবা ফাৰ্ষ্টক্ৰাইৰ থ্ৰুৱেদি ল'ব পাৰে এমাজনত অলপ প্ৰাইচটো কম 11,900 ইভাগে 12,000 মান হ'ব চাগে অলপ কষ্টলি হয় কিন্তু আমাৰ ল'ৰা ছোৱালীৰ জীৱনতকৈতো বেছি দামী নহয় ন সেইকাৰণে ল'ৰা ছোৱালী ছেফটিৰ কাৰণে অকণমান পইচা খৰচ কৰাটোতো একো ডাঙৰ কথা নহয় তাতকৈ কিমান পইচা আমি অবাবতে নষ্ট কৰোঁ কাৰণ ডাঙৰ মানুহৰ কাৰ ছিটবোৰ যিমানে হওক ল'ৰা ছোৱালীৰ কাৰণে ছেফটি নহয় মানে আৰু যিবোৰ ছিট বেল্ট ডাঙৰ বনাইছে সেইবোৰতো সৰু ল'ৰা ছোৱালীৰ কাৰণে ঠিক নহ'ব ন সেইকাৰণে সৰু ল'ৰা ছোৱালীৰ কাৰণে আইচফিক্স ছিট কাৰটোৱে বেষ্ট হয় চ' আপোনালোকেও যদি ল'ব খোজে তেতিয়াহ'লে মই লিংকটো দি দিম ডিছক্ৰিপশ্যনত আপোনালোকে চাই ল'ব পাৰে আপোনালোকৰ যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সকলো ভালে থাকক কুশলে থাকক তাৰে কামনাৰে বাই বাই